ৰাতিপুৱা 10 বাজিছে, সবফালে সুন্দৰ বতৰ, সুন্দৰ পৰিৱেশ। মই ধুনীয়াকৈ বানানা চিপছৰ সৈতে বেলকনিতে চাহ একাপ খালোঁ আৰু দুইটা ওলাই গ'লোঁ। ওলাই যাওঁতে মন কৰিলোঁ যে প্ৰতিঘৰ মানুহৰ একো একোটা নাম আছে, সকলোফালে গছ গছনি আৰু ঘৰৰ আগত ধুনীয়াকৈ গাড়ী, কোনো ধৰণৰ চুৰিকাণ্ডও সংঘটিত নহয়, ইমানেই ছেফ ইয়াৰ জেগাবোৰ। আৰু এনেকৈ গৈ থাকোঁতে এটা মন্দিৰো দেখিলোঁ য'ত যাগ যজ্ঞ হৈ আছে, গতিকে অলপ সোমাই পৰিৱেশটোও চালোঁ কেনেকুৱা নহয়। যিহেতু দক্ষিণ ভাৰত, গতিকে যিফালেই যায় ৰাতিপুৱা ইয়াত ফ্ৰেছ ফুল পাবই। এতিয়া আমি গৈ আছোঁ দক্ষিণ ভাৰতীয় ষ্টাইলত এটা ব্ৰেকফাষ্ট কৰিবলৈ। গৈ থাকোঁতে ইয়াৰ গোটেই চৌপাশৰ পৰিৱেশবোৰ কেমেৰাত ধৰি ৰাখিবলৈ যত্ন কৰিছোঁ, ইমানেই সুন্দৰ পৰিৱেশ। তাতে প্ৰথমবাৰৰ কাৰণে এটা দক্ষিণ ভাৰতীয় মন্দিৰ দেখিলোঁ, কিছু ধুনীয়া কিন্তু ইয়াৰ মন্দিৰবোৰ দেখিবলৈ। প্ৰথমবাৰৰ কাৰণে দক্ষিণ ভাৰতত দক্ষিণ ভাৰতীয় মানুহে বনোৱা দক্ষিণ ভাৰতীয় খাদ্য, আমাৰ সকলোৰে চিনাকি ধোচা চাম্বাৰ আৰু বড়া খালোঁ। গতিকে ব্ৰেকফাষ্টটো কৰি কিন্তু আমাৰ বহুত ভাল লাগিলে। উদৰ পূৰাই খালোঁ আৰু তাৰপিছতে দুয়োটাই চপেটাৰ একো একো গিলাচ জুচ খাই পুনৰ ঘূৰি আহিলোঁ। আৰু বাটতে এটা শিৱ মন্দিৰ দেখা পালোঁ, মই ভাবিলোঁ পৰিৱেশটো এবাৰ চাই যাওঁ, সেইকাৰণে সেইটো কেমেৰাত ধৰি ৰাখিবলৈ অলপমান যত্ন কৰিলোঁ। বাৰে বাৰে মই এটা কথা মন কৰিছোঁ, জেপি নগৰ লোকেলিটিবোৰ কিন্তু খুব ধুনীয়া, বিৰাটেই নীট এণ্ড ক্লিন, অৰ্গেনাইজড আৰু এক চাবলগীয়া কিন্তু সুন্দৰ ছিষ্টেমেটিকেলি আৰু এষ্টেটিকেলি বনোৱা এটা পৰিৱেশ। তাৰপিছতে ওচৰৰে মিনি ফৰেষ্ট বুলি আমি এটা এৰিয়ালৈ গ'লোঁ। চাওক কি ধুনীয়া পৰিৱেশ! মই ভাবিছিলোঁ বেংগালোৰ বুলি ক'লে ডাঙৰ ডাঙৰ স্কাই স্ক্ৰেপাৰ থাকিব, ডাঙৰ ডাঙৰ বিল্ডিং, কিন্তু ইয়াত আহি সম্পূৰ্ণ ওলোটা। নেচাৰ আৰু চিটি, ইয়াৰ দুইটাৰ মাজত ইমান সুন্দৰ ভাৰসাম্য, এইবোৰহে আচলতে স্মাৰ্ট চিটি। বৰষুণৰ মাজেৰে এইবাৰ আমি আগবাঢ়িলোঁ MTR নামৰ ৰেষ্টুৰেণ্টখনলৈ, এখন অতি বিখ্যাত দক্ষিণ ভাৰতীয় ৰেষ্টুৰেণ্ট, যিখন 1924 চনতে প্ৰতিষ্ঠা কৰা হৈছিলে। আৰু ইয়াত খাবলৈ আচলতে মানুহে ভিৰ পাতি থাকে। আমি কিবা প্ৰকাৰে এখন টেবুল পালোঁ আৰু প্ৰায় 24টামান আইটেম দিয়ে দক্ষিণ ভাৰতীয়, যিবোৰ খাই মই শেষ কৰিবতো নোৱাৰিলোৱেই, অলপ অলপকৈ কিছু খালোঁ। কিন্তু আপোনালোকে যদি দক্ষিণ ভাৰতীয় খাদ্য খাম বুলি ভাবিছে, তেনেহ'লে জেপি নগৰ থকা MTRলৈ আহক। আৰু আপোনালোকে হয়তো বহুতে MTRৰ পেকেজ ফুডো খাইছে, হয়তো গম নাপায়, সেই MTRে হৈছে এই MTR। চাওক MTRৰ পৰা চিধা আমি এইবাৰ গ'লোঁ জেপি মেট্ৰ' ষ্টেচনলৈ। আৰু ইয়াত মেট্ৰ' ব্যৱহাৰ কৰিবলৈ হ'লে আপুনি নামা মেট্ৰ' এপটো ডাউনলোড কৰি ল'ব, য'ত আপুনি মেপখন পাব, আৰু এই মেপখন হ'লেহে তাত আপুনি চলা ফুৰা কৰাত সুবিধা হয়। দিল্লী মেট্ৰ'ৰ আৰ্হিতে বেংগালোৰ মেট্ৰ' ছাৰ্ভিচ আৰম্ভ হৈছিলে 2011 চনত, আৰু এই ক্ষেত্ৰত জাপানৰ চৰকাৰে আৰ্থিকভাৱে কৰ্ণাটক চৰকাৰক যথেষ্ট অনুদান আগবঢ়াইছিলে। আৰু ইয়াত বহুতখিনি মানুহে মেট্ৰ'ৱেদি যাত্ৰা কৰে। এবাৰ আপুনি পৰিৱেশটো চাওক কেনেকুৱা হয়। এইবাৰ গৈ আমি উপস্থিত হ'লোঁ কৰ্ণাটকৰ অতি সুন্দৰ বিধানসভা ভৱনত, যাক বিধান সভা বুলি কোৱা হয়। ই হৈছে ভাৰতৰ আটাইতকৈ বৃহৎ বিধানসভা ভৱন। কি ধুনীয়া পৰিৱেশ আপুনি চাওক! এই ভৱনত দ্ৰাবিড়ীয় আৰু নব্য দ্ৰাবিড়ীয় নিৰ্মাণশৈলীৰ মিশ্ৰণ ঘটিছে, আৰু প্ৰায় 4 বছৰ একেৰাহে কাম কৰি থকাৰ পিছত 1956 চনত এই বৃহৎ ভৱনটো প্ৰস্তুত হৈ উঠিছিলে। ইয়াৰ ঠিক বিপৰীত দিশে আছে কৰ্ণাটকৰ হাইকোৰ্টৰ ভৱন। তাতে ফটো চটো দুখনমান তুলি এইবাৰ আমি আগবাঢ়িলোঁ মাইছৰ সাৰি কালেকশ্যন নামৰ দোকানখনলৈ। যিহেতু মাইছৰ চিল্ক, চন্দনৰ ধূপ, পাৰফিউম, সাগৰ মণি ইত্যাদিবোৰ যথেষ্ট বিখ্যাত, সেইকাৰণে তাৰে দুটামান চেম্পল ঘৰলৈ লৈ আনো বুলি দোকানখনলৈ আগবাঢ়িলোঁ। মোৰ পাৰ্চনেলি গৈ কিন্তু খুব ভাল লাগিলে তালৈ। আপোনালোকেও কিন্তু তালৈ গ'লে এবাৰ যাব পাৰে দোকানখনলৈ। নেক্সট আমি গৈ উপস্থিত হ'লোঁগৈ কোবন পাৰ্কত, যিখন 1870 চনত মাইছৰৰ কমিশ্যনাৰ মাৰ্ক কোবনে আৰম্ভ কৰিছিলে। প্ৰায় 300 একৰ জুৰি থকা গছ গছনিৰে ভৰপূৰ ই এটা ডাঙৰ এৰিয়া। বেংগালোৰক এনেই পাৰ্ক চিটি বুলি কোৱা নহয়, ইমানেই গছৰ সংৰক্ষণ এখন ডাঙৰ চিটিৰ মাজত আমি ইমেজিন কৰিব পাৰোঁনে? বহুত মানুহে ইয়াতে জগিং কৰিবলৈ আহে, আৰু মইতো আচৰিত হৈ গ'লোঁ গোটেই পৰিৱেশটো দেখি।
আৰু পাৰ্কখনৰ ঠিক গাতে লাগি আছিলে ইয়াৰ হাইকোর্ট ভৱন, যিটো খুব সুন্দৰকৈ দেখা পোৱা যায়। পাৰ্কৰ পৰা ওলাই পাৰ্কৰ কাষতে পোৱা অলপমান আমি ষ্ট্ৰীট ফুড খাই ললোঁ আৰু আৰামছে পেট ভৰাই আমি এইবাৰ আগবাঢ়িলোঁ UBCT মললৈ। আৰু পঢ়িবলৈ পোৱা মতেতো এই UBCT মলটো হৈছে বিজয় মালিয়াৰ। এতিয়া বিজয় মালিয়া হয়নে নহয় মই নাজানো, কিন্তু টাৱাৰটো চাবলগীয়া। ইমানেই ডাঙৰ শ্বপিং মল মই লাইফত কেতিয়াও গৈ পোৱা নাই। ইয়াত প্ৰায় 40খনমান লাক্সৰিয়াছ ব্ৰেণ্ডৰ দোকান আছে আৰু প্লাছ চাৰিওফালে চাওক কেনেকুৱা পৰিৱেশ। ইয়াৰ গোটেই মলখন চাৰিওফালে ডাঙৰ ডাঙৰ বিল্ডিঙেৰে আৱৰি আছে আৰু ইয়াৰে ভিতৰত UB টাৱাৰটো কৰ্ণাটকৰ এটা আটাইতকৈ ওখ বিল্ডিং বুলি ধৰা হয়। এইটো চাওক, যিটো নিউয়ৰ্কৰ এম্পায়াৰ ষ্টেট বিল্ডিঙৰ লগতো অলপমান মিল আছে নিচিনা লাগিলে আৰু মোক। আৰু অলপমান আবেলি সময় যিহেতু ইয়াতে আমি বহিলোঁ, বতাহ দি আছে, বিৰাট ভাল লাগিলে পৰিৱেশটো। অঁ, এটা জমনি কথা, এইখনতো দেখিলেই গম পায় কেনেকুৱা দামী হ'ব বস্তুবোৰৰ। তথাপি পাৰফিউমৰ দোকান এখনলৈ গ'লোঁ, ভাবিলোঁ যে 700-800 টকাততো মিনিমাম এটা পাই যাম, কিন্তু গৈ দেখিলোঁ এটাৰ দাম মিনিমাম 5000 টকা। আৰু চাবোন এপিচ লওঁ বুলি ভাবিলোঁ মিনিমাম 700 টকা। মই বোলো দেহা তুমিয়ে চাবোন পিচেৰে ঘঁহা, মই ঘৰত ডেটল চাবোনেৰে গা ধুম, এইবোৰ যে মোৰ দ্বাৰা নহ'ব আৰু। ধুনীয়াকৈ নমস্কাৰ এটা জনাই আমি মিহিকৈ ওলাই আহিলোঁ দুয়োটা। আৰু তাৰপৰা আমি অট' এখন ল'লোঁ, ঘৰলৈ আহিলোঁ আৰু ধুনীয়াকৈ ফ্ৰেছ হৈ আমি 8 বজাত গ'লোঁ ওচৰৰে ভেগা চিটি মললৈ। এইখনো এখন অতি প্ৰকাণ্ড মল আৰু মানুহৰ ভিৰ আপুনি চাব কেনেকুৱা ভিৰ। আৰু ইয়াৰ মলবোৰত এটা কথা মন কৰিলোঁ, তলৰ ভাগত থাকে আপোনাৰ শ্বপিং কমপ্লেক্সবোৰ আৰু টপ ফ্ল'ৰত থাকে ৰেষ্টুৰেণ্টবোৰ। গতিকে বিৰাটে অৰ্গেনাইজড ৱেত আপোনাৰ শ্বপিং মলবোৰ বনোৱা হয়। আৰু এই শ্বপিং মলটোত 14খন PVR চিনেমাৰ স্ক্ৰীণ আছে। গতিকে ভাবিছক কিমান ডাঙৰ মল। আমি ইয়াতে 4DX ইফেক্টৰ এখন ইংলিছ মুভি চাবলৈ আহিছিলোঁ, য'ত আপোনাৰ গোটেই চিট্টিটবোৰ লৰি থাকে, ইফালৰ পৰা পানী পৰিব, ধোঁৱা ওলাব, আপোনাৰ মানে একদম এটা বেলেগ ধৰণৰ এটা অভিজ্ঞতা। আমি দুয়োটাই ফাৰ্ষ্ট টাইম এইটো অভিজ্ঞতা হ'ল, আপুনি চাওক কেনেকৈ চিটবোৰ লৰি থাকে, কেনেকুৱা মজা লাগিল চাই নহয়, একদম ৰিয়েলিষ্টিক মানে। গতিকে ফৰ দ্য ফাৰ্ষ্ট টাইম চালোঁ আৰু বহুত বেছি ভাল লাগিলে চাই। ইতিমধ্যে 12 বজিবোৰো হৈছিলে আৰু আমাৰ দিনটো ঘূৰি পকি বহুত ভাগৰ লাগিছিলে, গতিকে লগালগ ঘৰলৈ বুলি উভতিলোঁ।